বেলা আমি আহি আছোঁ, আমি দক্ষিণ পাৰৰ পৰাই, গৰাইমাৰীৰ পৰাই আহোঁতে আমি আমি পশ্চিমৰ ফালে আহি আছোঁ। সিহঁতে বাৰু ক'ত গৈছিল নাজানো, আমাৰ যিটো নাও উঠাই দিছে আমাৰ ওপৰত, আমি উত্তৰ চাইডত কাটি দিছোঁ, তথাপি আমাৰ ওপৰত একদম উঠাইছে ডাইৰেক্টলি। উঠাই দিয়াৰ পিছত আমাৰ দুটা একদম পানীত গৈছে আৰু যিটো মৰিল তাৰ একদম পেটটো একদম ফুৰা হৈ গৈছে, আৰু গাড়ী দুটা বাইক একদম ঘূৰা ঘূৰা হৈ গৈছে, মোবাইল গেছ আৰু এনেকৈ। এইটো আপোনাৰ ছয়দলি চোৱাৰ বুলি কয়, তাৰ অলপ পশ্চিম ফালে, আমি ইমান চিনি নাপাওঁ জেগাটো। আইজল হওক, আহত আমাৰ এই ভাতিজা এটা হৈছে, এই তিনিজন, এজন ভৰিত দুখ পাইছে আৰু এটা মাথাটো ফাটি গৈছে, তেজ ওলাই আছে। এইটো আমি মুকালমাৰ্ত, আমি গৰেমাৰীৰ পৰা আহিছিলোঁ। আপোনাৰ অনুমান চাৰিটা পাঁচটামান বাজিছে চাগে, ছয়দেলি চৰ। আমি আহি আছিলোঁ ছয়দেলি গৰেমাৰীৰ পৰা, আৰু এখন এক্সিডেণ্ট কৰা নাওখন গৈ আছিল, মানে অপজিট আপোনাৰ ডাইৰেক্ট খুন্দি দিছে, ওপৰত দি উঠাই দিছে নাওটো। কোনখিনি? ছয়দেলি চৰ, ছয়দেলি চৰে আপোনাৰ হাংনামাৰী এৰিয়া পৰে থানাটো। নিহত এজন হৈছে, আহত তিনিজন আছে, আইজুল হক। বাকী তিনিজন আমাৰ একেটা পৰিয়ালৰে, নিহত হোৱাটো আমাৰ ৰিলেটিভ পেহা, গোটেইকেইজন কুৰিয়া আমাৰ।